এই ভিডিঅ'টো হনুমান চালিচা এক্সপ্লেনেশ্যন চিৰিজৰ দুই নম্বৰ পাৰ্ট হয় চাওক হনুমান চালিচা তুলসী দাস জীৰ দ্বাৰা লিখিত এনেকুৱা এটা মাষ্টাৰ পিছ হয় যাক মনুষ্যই নিজৰ জীৱনত যদি সদায় পঢ়ে তেন্তে তেওঁ সদায় মটিভেশ্যন পাব আৰু সেইকাৰণে মই এই চিৰিজটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ হনুমান চালিচা বহুতে পঢ়ে কিন্তু বুজিলৈ পঢ়াটো বহুত ইম্পৰ্টেণ্ট হয় হনুমান চালিচাৰ প্ৰথমটো চপাই জৈ হনুমান জ্ঞান গুণ চাগৰ জেই কপি চু তিহু লোক উজাগৰ ইয়াৰ অৰ্থ হ'ল হে বজৰং বলী হে হনুমানজী আপোনাৰ জয় হওক আপুনি জ্ঞান আৰু গুণৰ সাগৰ হয় হে কপেশ্বৰ আপোনাৰ জয় হওক আপোনাৰ চৰ্চা তিনি লোকত তিনিলোক কি কি স্বৰ্গলোক ভোলোক আৰু পাতালোক দ্বিতীয়টো চোপাই হৈছে ৰামদূত অতুলীতি বলু ধামা আঞ্জানী পুত্ৰ পৱন চুতনামা ইয়াৰ অৰ্থ হৈছে হে ৰামৰ দূত হে অঞ্জনী পুত্ৰ হে পৱনপুত্ৰ আপোনাৰ ভিতৰত অতুলিত বল আছে আৰু এই বলৰ তুলনা বিশ্ব ব্ৰহ্মাণ্ডত কোনেও কৰিব নোৱাৰে আহিবলগীয়া ভিডিঅ'ত আকৌ লগ পাম জয় শ্ৰীৰাম